নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। আমাৰ অসমৰ বিভিন্ন এক্সামৰ কাৰণে যেনে ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ অসম, DEE, DME আৰু বিভিন্ন ধৰণৰ এক্সামৰ কাৰণে প্ৰয়োজনীয় প্ৰশ্ন উত্তৰ আজি 5 নম্বৰ খণ্ডত লৈ আহিছোঁ। বিশেষকৈ এই ছেশ্যনটো গ্ৰেড 4ৰ পোষ্টবোৰৰ কাৰণে, যেনে ৱাৰ্ড বয়, পিয়ন, চকীদাৰ, চুইপাৰ তেনেকুৱাবোৰৰ কাৰণে, আৰু ইয়াতে বিশেষকৈ সেইবোৰ প্ৰশ্নই আলোচনা কৰা হয়। কিন্তু এই প্ৰশ্নবোৰ মাথো সেইবোৰেই নহয়, অন্যান্য পোষ্টৰ কাৰণে জুনিয়ৰ এছিষ্টেণ্ট বা কম্পিউটাৰ অপাৰেটৰ এইবিলাকৰ কাৰণে আপোনালোকে চাব পাৰে, কাৰণ এইবোৰ প্ৰশ্নৰ বহুতো আমাৰ গ্ৰেড 3ৰ এক্সামতো দেখা যায়। তো আহক আমাৰ ছেশ্যনটো আৰম্ভ কৰোঁ। তো আপোনালোকে এইবোৰ প্ৰশ্ন কাকত ডাউনলোড কৰিবলৈ বা বিভিন্ন ধৰণৰ GK চাবলৈ আমাৰ অফিচিয়েল ৱেবছাইট assamjobexam.co.in ভিজিট কৰিব। সকলো ধৰণৰ GK প্ৰিভিয়াছ প্ৰশ্ন উত্তৰ ইয়াতে লাভ কৰিব। ডেছক্ৰিপশ্যনত মই লিংক এটা দি দিছোঁ। তো আমাৰ আজি প্ৰথম প্ৰশ্নটো চাব, বাক্যত যিয়ে কৰ্তা বা কৰ্মই কৰা, কাম কৰা বা হোৱা বুজায় তাকে কি বোলে, ক্ৰিয়া, বচন, বিশেষ্য নে বিশেষণ? চাওক, আপোনালোকৰ অসমীয়া ব্যাকৰণ নিশ্চয় মনত আছে, যিখিনি বন্ধু বান্ধৱী 8লৈকে পঢ়িছে তেওঁলোকেও এইবোৰ পাইছে, আৰু এনেও এইখিনি কথা আমি জানিব লাগে। কৰ্তা বা কৰ্মই কৰা বা হোৱা বুজায় তাক কি বোলে, ক্ৰিয়া বোলে। অপশ্যন নম্বৰ 1 ইয়াৰ শুদ্ধ উত্তৰ। 2 নম্বৰ প্ৰশ্নটো, উপসৰ্গ লগোৱা কাষ কি কাষ হ'ব, প্ৰতিকাশ, অভিকাশ, সুকাশ নে প্ৰকাশ? তো ইয়াতে যথেষ্ট ইজি, এইটো প্ৰটো লগাই দিলে এইটো এটা ভাল উচ্চাৰণ হ'ব, যেনে প্ৰকাশ। তো ইয়াৰ পিছৰটো বহুবচন লিখিব দিছে, শিক্ষকৰ বহুবচন। চাওক, শিক্ষকসকল, শিক্ষক হত, শিক্ষকবিলাক নে শিক্ষক লোক হ'ব? তো ঠিক এনেকুৱা এটা প্ৰশ্ন আহিছিলে আমাৰ ফৰেইনাৰ্ছ ট্ৰিবিউনেলৰ যিটো এক্সাম, তাতে তো তাতে আহিছিলে যেনে ডাঙৰীয়া, ডাঙৰীয়াক বহুবচন কৰিব দিছে, ডাঙৰীয়াসকল হ'বনে ডাঙৰীয়া লোক হ'বনে ডাঙৰীয়া হদ হ'ব। তো ঠিক তেনেকুৱাকৈ এই প্ৰশ্নটোৰ মিল আছে, এইটো প্ৰশ্নৰ উত্তৰটো কি হ'ব, শিক্ষকসকল হ'ব। অপশ্যন নম্বৰ 1 ইয়াৰ শুদ্ধ উত্তৰ। ইয়াৰ পিছতে পুৰুষ নিৰ্ণয় কৰা, তুমিতো কি পুৰুষ, প্ৰথম পুৰুষ, তৃতীয় পুৰুষ, দ্বিতীয় পুৰুষ নে চতুৰ্থ পুৰুষ? চতুৰ্থ পুৰুষ দিয়া নাই, একচুৱেলি চতুৰ্থ পুৰুষ নাইও, তো এটাও নহয়তো দিছে অপশ্যনত। তো ইয়াতে চাওক ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব, এইটো এটা দ্বিতীয় পুৰুষ। মইটো এক প্ৰথম পুৰুষ, তুমিটো দ্বিতীয় পুৰুষ, আৰু সিহঁত হ'লে তৃতীয় পুৰুষ হৈ পৰে। এইবাৰ আমাক কৈছে যে কাল নিৰ্ণয় কৰিব দিছে। কাল বুলি কওঁতে আমি টেন্স বুলি ক'ব পাৰোঁ ইংৰাজী ক্ষেত্ৰত। প্ৰমীলাই সাঁতুৰিব জানিছিল, প্ৰমীলাই সাঁতুৰিব জানিছিল, তো এইটো কি কাল হ'ব বাৰু, বৰ্তমান, অতীত, ভৱিষ্যত নে এটাও নহয়? তো এইটো কি, জানিছিল তাৰমানে অতীত কাল, এইবোৰ আৰু কোৱাৰ প্ৰয়োজন নাই, সকলোৱে জানে, কিন্তু তথাপি এক্সামত ভুল হৈ যায়, সেইটো ডাঙৰ কথা নহয়। বিপৰীত লিংগ লিখিব দিছে, চাওক, ৰূপৱন্ত, ৰূপৱন্ত, ইয়াৰ বিপৰীত লিংগ কি হ'ব, ৰূপৱতী, ৰূপৱন্তী, ৰূপৱন্তী নে ৰূপৱতী? চাওক, ইয়াতে ৰূপৱতী দুটা আছে, কিন্তু হস্ৰইকাৰ আছে, এটা দীৰ্ঘইকাৰ আছে, এইটোৱে আপোনালোকৰ প্ৰশ্নটো ভুল কৰি দিব, মানে উত্তৰটো ভুল হৈ যাব লিখাত। তো ৰূপৱতী অপশ্যন নম্বৰ 2 শুদ্ধ উত্তৰ, ৰদ দীঘুকাৰে ৰু, প ৱাব্ব, দান্তীয়াত্ৰত দীহিকাৰে টি। আকৌ ইয়াতে কেতিয়াবা ৰদ হচৌকাৰ থাকিব পাৰে আকৌ, তো এনেকুৱাকৈ খেলিমেলিবোৰ আমাৰ লাগি যায়। সহজ প্ৰশ্ন, আমি জানো যে ৰূপৱন্তৰ বিপৰীত ৰূপৱতী, কিন্তু আকাৰ ইকাৰটো আমাৰ মনত নাথাকে। সন্ধি লগোৱা, নৰ ইন্দ্ৰ, এতিয়া চাবলৈ গ'লে নৰ ইন্দ্ৰটো যোগ কৰি দিলে নৰ ৰথ হৈছে, কাৰণ নৰেন্দ্ৰ হ'ব যেন লাগে, কিন্তু এইটোতো নহয়, আপোনালোকে নিশ্চয় গম পাইছে। তো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব, নৰেন্দ্ৰ হ'ব। তথাপি আমাৰ পৰীক্ষাৰ সময়ত তাৰাতাৰিয়ে হওক, তেনেকুৱা ধৰণৰ ক্ষেত্ৰতে হওক, আমি এইটো এই নৰেন্দ্ৰ টিক মাৰি পাব পাৰোঁ। তো ইয়াৰ শুদ্ধ উত্তৰটো কিন্তু নৰেন্দ্ৰহে হয়। ইয়াৰ পিছত আছে সমাস ভাঙিব দিছে, সমাস কাক বোলে, কি, সেইবিলাক আপোনালোকে জানিবলৈ আমাৰ চেনেলটো ৰেগুলাৰ ভিজিট কৰি থাকিব। অতি কম দিনৰ ভিতৰতে অসমীয়া ব্যাকৰণৰ ওপৰত এটা ছেশ্যন আগবঢ়োৱা হ'ব, তাতে 10-15টামান ছেশ্যন থাকিব, সকলোখিনি আমি থুলমূলীয়াকৈ আলোচনা কৰিম, যাতে আমাৰ কম্পিটিটিভ এক্সামত সহজ হৈ পৰে, আপোনালোকৰ ৰিভিজন হ'ব একচুৱেলি সেইটোৰে। সমাস ভাঙা প্ৰতিফল, প্ৰতিফলটোক সমাস ভাঙিব দিছে। তো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব বাৰু, তো ইয়াতে এনচাৰটো হ'ব লাগে ফলৰ বিপৰীত। তলৰ শব্দটোৰ শুদ্ধ বিপৰীত শব্দ কি, শুদ্ধ বিপৰীত শব্দ চাওক, ফৰকাল, ফৰকালৰ শুদ্ধ বিপৰীত শব্দ কি হ'ব, শীতলতা, আন্ধাৰ, বৰষুণ নে ডাৱৰীয়া? তো ফৰকাল বুলি কওঁতে আপোনালোকে নিশ্চয় গম পাইছে, মুকলি আকাশ য'ত ডাৱৰ নাই, ধুনীয়া ৰ'দ দি আছে, তো ইয়াৰ বিপৰীত হ'ব ডাৱৰীয়া, মানে মেঘে আৱৰি আছে, তেনেকুৱা ধৰণৰ কথা কৈছে। তলৰ শব্দটোৰ শুদ্ধ সামৰ্থক শব্দ কি, শুদ্ধ সামৰ্থক শব্দ চাওক, এইখন কিন্তু সম্পূৰ্ণ গ্ৰেড 4ৰ পেপাৰ হয়, আপোনালোকৰ যিখিনি বন্ধু বান্ধৱীয়ে ৱাৰ্ড বয়, পিয়ন, চকীদাৰ এক্সাম দিব তেওঁলোকৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন এইবিলাক। ইয়াতে চাওক কৰুণা, কৰুণা শব্দটোৰ সমাৰ্থক শব্দ হৈছে কি, খং, আনন্দ, কৃপা নে মংগল? তো ইয়াৰ শুদ্ধটোত হৈছে কৃপা কৰা, কৃপা আৰু একচুৱেলি অপশ্যন নম্বৰ 2 ইয়াৰ শুদ্ধ উত্তৰ। সুদৃষ্টি দিয়া, যেনে ভগৱানৰ ওচৰত বিশেষকৈ এনেকুৱা ধৰণৰ আমি প্ৰাৰ্থনা কৰোঁ, কৰুণা কৰক, কৃপা কৰক।
তো বন্ধু বান্ধৱীসকলক মই মাজতে কওঁ যে এই কিতাপখন আপোনালোকে কিনি লওক, ইয়াতে বিভিন্ন ধৰণৰ জি কে মেথছ ৰিজনিং আপোনালোকৰ বুজিবলৈ সহজ হ'ব। 242 টকা মানুহ ডিছক্ৰিপশ্যনত লিংক পাব। ডি এইচ এছ ডি ই সকলো এক্সামৰ কাৰণে কামত আহিব। আৰু এতিয়া কথাটো হৈছে যে আমাৰ পৰীক্ষাত অসমীয়াও আহিব পাৰে বা ইংৰাজীটো আহিব পাৰে, তো যথেষ্ট দূৰ সম্ভৱ ইংৰাজীৰ লগত অসমীয়াও থাকিব। ফৰেইনাৰ্ছ ট্ৰিবিউনেলৰ এক্সামটো আপোনালোকে বহুতে হয়তো এটেম্প্ট কৰিছে, গম পাইছে হয়তো তাতে ইংলিছৰ লগত অসমীয়াও আছে। তো এতিয়া আমি এইকেইটা প্ৰশ্ন চাওঁ। অসমীয়াত মই ধুনীয়াকৈ ক'ম আপোনালোকক। আপোনালোকে যদি ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই, লাইক নিশ্চয় কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব। ইন হুইচ ইয়েৰ দ্য কেপিটেল অফ অসম শ্বিফ্টেড ফ্ৰম শ্বিলং টু দিছপুৰ। শ্বিলঙৰ পৰা দিছপুৰলৈকে আমাৰ অসমৰ ৰাজধানী কেতিয়া স্থানান্তৰিত কৰা হৈছিলে? পূৰ্বতে কি আছিলে? পূৰ্বতে শ্বিলঙত আছিলে আমাৰ ৰাজধানী আৰু তাৰপৰা আমাৰ গুৱাহাটীলৈকে শ্বিফ্ট কৰা হৈছিলে। তো সেইটো কোন চনত? 1973 চনত। ইয়াৰ পিছতে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ অসম সাহিত্য সভা? অসম সাহিত্য সভাৰ প্ৰথমগৰাকী প্ৰেচিডেণ্ট কোন আছিলে? তেওঁ কোন? লক্ষ্মীনাথ বেজবৰুৱা, পদ্মনাথ গোহাঁই বৰুৱা, হেমচন্দ্ৰ গোস্বামী নে ৰজনীকান্ত বৰদলৈ? তো ইয়াৰ শুদ্ধ উত্তৰ কি? অপশ্যন নম্বৰ বি, পদ্মনাথ গোহাঁই বৰুৱা আমাৰ অসমৰ অসম সাহিত্য সভাৰ প্ৰথমগৰাকী প্ৰেচিডেণ্ট আছিলে। টোটেল নাম্বাৰ অফ ব্ৰিজেছ অ'ভাৰ দ্য ৰিভাৰ অফ ব্ৰহ্মপুত্ৰ? ব্ৰহ্মপুত্ৰত মুঠ কেইখন দলং আছে? তো কেইখন আছে? অপশ্যন নম্বৰ এ, 6খন আছে মুঠ। তো আপোনালোকে কি কি নিশ্চয় গম পাইছে, তো সেইখিনি নিশ্চয় কমেণ্ট কৰিব যিখিনি বন্ধু বান্ধৱীয়ে জানে। ইয়াৰ পিছত নেশ্যনেল মটো অফ ইণ্ডিয়া, নেশ্যনেল মটো অফ ইণ্ডিয়া কি বাৰু? ইয়াতে কি আছে? বন্দে মাতৰম, জয় হিন্দ, সত্যমেৱ জয়তে নে ভাৰত মাতা কি জয়? আমাৰ ভাৰতবৰ্ষৰ যিটো নেশ্যনেল মটো সেইটো কি? সেইটো হৈছে অপশ্যন নম্বৰ চি, যিটো আছে সত্যমেৱ জয়তে। আৰু এইটো ক'ৰ পৰা লোৱা হৈছে? এইটো প্ৰশ্ন প্ৰায় আহে। সত্যময় জয়তেটো লোৱা হৈছে মুণ্ডকা উপনিষদৰ পৰা। নেশ্যনেল একুৱাটিক এনিমেল অফ ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় যিটো জলসম্পদ, জলজন্তু বুলি ক'ব পাৰে বা জলজীৱ, সেইটো কি? তো সেইটো হৈছে, ইয়াতে অপশ্যনকেইটা চাই লওক। প্ৰথমতে ক্ৰকোডাইল, ৰিভাৰ ডলফিন, গ্ৰীণ ফ্ৰগ নে কাটলা ফিছ? তো ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব বাৰু? তো আপোনালোকে যদি জানে লগে লগে কমেণ্ট কৰি আপোনালোকে জনাব পাৰে। তাৰপাছত আপোনালোকে চাব পাৰে নিজকে টেষ্ট কৰি, ৰিভাৰ ডলফিনটো আমাৰ ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় এই জলজন্তু। ইয়াৰ পিছত হুইচ ওৱান ইজ দ্য অল্ডেষ্ট ৰিফাইনেৰী ইন ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণি ৰিফাইনেৰী? তো এই প্ৰশ্নটো প্ৰায় এক্সামত আহি থাকে আমাৰ যিকোনো এক্সামতে। এইটো হৈছে অপশ্যন নম্বৰ বি, ডিগবৈ। ইয়াৰ পিছতে হুইচ ওৱান ইজ দ্য হায়েষ্ট মাউণ্টেইন পিক ইন ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ওখ শৃংগটোৰ কথা কৈছে। আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ওখ শৃংগ কি? এভাৰেষ্ট, নন্দা দেৱী, যমুনত্ৰী নে কাঞ্চনজংঘা? তো ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? কাঞ্চনজংঘাটো আমাৰ ভাৰতবৰ্ষৰ আটাইতকৈ ওখ শৃংগ। ইন হুইচ ষ্টেট ইন ইণ্ডিয়া লিভিং ৰুট ব্ৰিজেছ আৰ ফাউণ্ড? লিভিং ৰুট ব্ৰিজেছ কোনখন ৰাজ্যত পোৱা যায় আমাৰ ভাৰতবৰ্ষত? তো ইয়াতে মানে এটা বস্তু চাব লাগিব। এতিয়া লিভিং ৰুট ব্ৰিজেছ মানে কি? মানে এই গছৰ শিপাৰ পৰাই কিছুমান দলঙৰ সৃষ্টি হৈ যায়। তো বিশেষকৈ পাহাৰুৱা ঠাইত দেখা যায় যে গছৰ শিপাবিলাকে এনেকুৱাকৈ ইফালৰ পৰা সিফালে গৈ যায় যে তাতে এখন দলঙৰ সৃষ্টি হয়। তো তেনেকুৱা ধৰণৰ দলং আপোনালোকে এই বাক্যটোকে যদি উঠাই লিভিং ৰুট ব্ৰিজ বুলি মাৰি দিয়ে তেনেহ'লে আপুনি পাই যাব, এই গুগলত এনেকুৱা ধৰণৰ ফটো পাই যাব। তো বিশেষকৈ এনেকুৱা ধৰণৰ ক'ত থাকে বাৰু? অপশ্যন নম্বৰ এ, অসম, মেঘালয়, মিজোৰাম নে নান অফ দ্য এবভ? তো এয়া নিশ্চয় গমেই পাইছে ক'ত আছে। অপশ্যন নম্বৰ বি, মেঘালয়ত আটাইতকৈ বেছি আছে লিভিং ৰুট ব্ৰিজেছ। গছডাল কিন্তু মানে জীয়াতে আছে, তো সেই গছডালৰ শিপাৰ পৰাই দলং এখন সৃষ্টি হৈছে। ইয়াৰ পিছত হাউ মেনি উইথ হাউ মেনি কাউণ্ট্ৰিজ ইণ্ডিয়া শ্বেয়াৰ ইটছ লেণ্ড বৰ্ডাৰ? আমাৰ ভাৰতবৰ্ষৰ কেইখন দেশৰ লগত ইয়াৰ চাৰিসীমা শ্বেয়াৰ কৰিছে? কেইখন দেশৰ লগত বাৰু? ইয়াতে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি, 6খন দেশৰ লগত আমাৰ ভাৰতবৰ্ষই বৰ্ডাৰ শ্বেয়াৰ কৰে। তো কেতিয়াবা এটা প্ৰশ্ন আহে যে কোনখন দেশৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰা নাই। তো আপোনালোকে বিশেষকৈ দেশকেইখন মনত ৰাখিব লাগিব। চাওক কোন কোন দেশ। প্ৰথমতে ভূটান, তাৰপাছত আছে কি? নেপাল, তাৰপাছত পাকিস্তান, তাৰপাছত বাংলাদেশ, তাৰপাছত আছে ম্যানমাৰ, আৰু এখন দেশ আছে, সেইখন হৈছে আফগানিস্তান। যথেষ্ট কম বৰ্ডাৰ আছে আফগানিস্তানৰ লগত, কিন্তু তথাপি অকণমান হ'লেও শ্বেয়াৰ কৰে। তো এইবাৰ আমি লাষ্ট প্ৰশ্ন এটি চাওঁ। হাউ মেনি নাম্বাৰ্ছ অফ কণ্টিনেণ্টছ আৰ দিয়াৰ ইন দ্য ৱৰ্ল্ড? আমাৰ গোটেই বিশ্বত চাবলৈ গ'লে কেইখন কণ্টিনেণ্ট আছে, মানে মহাদেশ কেইখন আছে? তো এইখন হৈছে অপশ্যন নম্বৰ এ, 7খন, এছিয়া, আফ্ৰিকা, নৰ্থ আমেৰিকা, ছাউথ আমেৰিকা, এণ্টাৰ্কটিকা, ইউৰোপ আৰু অষ্ট্ৰেলিয়া মহাদেশ। তো আৰু দুটামান সৰু সৰু তথ্য মই আপোনালোকক আগবঢ়াওঁ। কেতিয়াবা এটা প্ৰশ্ন আহিব পাৰে, আমাৰ এছিয়াত মুঠ কেইখন দেশ আছে? 50খন দেশ আছে। এছিয়াৰ কথাটো আপোনালোকে বিশেষকৈ মনত ৰাখিব। তো ভিডিঅ'টো নিশ্চয় লাইক কৰিব আৰু মই যিখন কিতাপৰ কথা ক'লোঁ আপোনালোকে নিশ্চয় সেইখন কিতাপ ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা কিনি ল'ব। ধন্যবাদ।